আজিকালি ছোৱালীবোৰে চাকৰিয়াল বিচাৰে গভৰ্ণমেণ্ট, মোৰ একোৱে নাই, পঢ়া শুনাও কৰিব নোৱাৰিলো, মই হায়াৰ ছেকেণ্ডেৰী ফেইল, লিখিবলৈও ইমান ভাল নহয়, মই ক'ত ছোৱালী বিচাৰি পাম বাৰু? আপুনি এনেকে কৈ থাকিলে নহ'ব নহয়, বিয়া পাত বিয়া পাত অকলে অকলে পাতিলে হ'ব, তইনো কি বেয়াটো হে? আৰু কি মই মৰাৰ পিছত তই অকলে অকলে থাকিবি নেকি? মোৰ মৰাৰ আগতে তোৰ বিয়াখন দেখি যাবলৈ পালে শান্তিত মৰিব পাৰিম আৰু। অ দতি, এনেকুৱা কথাবোৰ কৈ নাথাকিবচোন, বটি মৰি গ'ল হওঁতে এতিয়া আপুনি আছে অকল আৰু, এনেকে নক'ব না, পৃথিৱীলৈ আহিলো যেতিয়া এদিন যাবই লাগিব, ধৰি থাকি এ মামনি অ বুঢ়া হৈছো আৰু, বেছি দিন নাথাকিম আৰু অৱশ্য। চক না ভনপেহী, কেনেকে মৰিম মৰিম কৈ আছে, মোৰ কিবা দুখ নালাগে নেকি? সঁচা কথাটোহে কৈছো মই, চা ভন মামণি, তহঁতক মই কিমান দিনৰ পৰা কৈ আছো বোলো গগনলে ছোৱালীজনী চাচোন চাচোন, তহঁতি গুৰুত্বই নিদিও, মই মৰিলে গুৰুত্ব দিবি হবলা। মোৰ ইয়াৰ কথা চিন্তা কৰি কৰিয়ে মানে সেই ল' প্ৰেচাৰ হাই প্ৰেচাৰ চব হয় আৰু, মোৰ ঘৰে ঘৰে হৈ পৰোঁ, সময়মতে খানা চানাটো আছে বাৰু, ই যিমানকণ পাৰে বনাই দিয়ে, হ'লেও বোৱাৰীজনী থকাৰ নিচিনা নহয় নহয়,
বোৱাৰী এজনী একদম লাগিছিলে আৰু ঘৰখনত আৰু চম্ভালি ল'বলৈ কৈছো নহয় তহঁতি কিবা এটা কৰ আৰু নহ'লে মই অতি সোনকালে মৰিম আৰু এনেকে থাকিলে সঁচাকে কৈছো আৰু অ' গাভাক কাইদেউ আপুনি একেবাৰে চিন্তাই নকৰিব আমি আজি পাই বিচাৰিম গগনৰ কাৰণে ছোৱালী আমাৰ এখেত আকৌ অফিচলৈ গ'ল তাৰপৰা প্ৰফুল্ল বোলে কিবা কামত গ'ল ফোন কৰি কৈছোঁ আহিব আপোনাক লগ কৰিবলৈ আহিব দেই আমি সেই চাওঁ কি কৰিব পাৰি আপুনি একেবাৰে চিন্তা নল'ব একদম আপুনি ৰিলিজ হওক ভালকে আমি সকলোৱে মিলি গগনৰ বিয়াখন একদম ধুমধামেৰে পাতিম মোৰ এতিয়া বিয়া পাতিবলৈ মনেই নাছিলে কেলে আকৌ দেউতাৰ এইটো অৱস্থাটো দেখা নাই ইমান দিনৰ পৰা কৈ আছো ছোৱালী এজনী পটাবটো নোৱাৰিলে এতিয়া আমিয়ে চাই দিব লাগিব আছে যদি ক কোনোবা নাই অ ভনপেহী দটি কাৰণে মই বিয়া পাতিবলৈ ৰেডি আছো চাওক আপোনালোকে ছোৱালী দটি অবিহনেনো মোৰ আছে কোন বৌতি সৰুতে মৰিয়ে গ'ল দটিয়ে মোক গালি সপনি পাৰি হ'লেও ডাঙৰ দীঘল কৰিলে পঢ়া শুনা মইহে কৰিব নোৱাৰিলোঁ চবেই সুবিধা দিছিলে নপঢ়িলো নকৰিলো ভালকে আৰু উপায় নাই আৰু দায়িত্বটো দিলো আৰু দেই এইবাৰ বাচো নে কি নে আৰু আকৌ এবাৰ পৰিলে কিন্তু মই নাবাচিম আৰু আপুনি অকমান ৰেষ্ট কৰক বুজিছে একো চিন্তা নকৰিব অ গাভাক কাইদেউ আমি যাওঁ এতিয়া এই আকৌ আহিম বাৰু পাছত ৰিলিজ দিলে ঘৰলৈকে যাম কথাটো ভালকে পাতিম গোটেইখিনি মিলি পেলাই দেই আহিছো বাৰু মোৰ এতিয়া উপায় নাইকিয়া হ'ল আৰু দদি বেমাৰ হ'ল এতিয়া বিয়াখন নেপাতিলেও নহ'ব জুলিকো ক'বই নোৱাৰিলো কি কৰিম আৰু হ'ব আৰু ভাগ্যত যি লিখা আছে সেইটোকে আৰু হ'ব বুলি মই মানি লৈছো আৰু মুঠতে দতি সোনকালে ভাল হ'ব লাগে দতি অবিহনে মোক কোনোৱেই নাই আৰু এখন সংসাৰত মামনি বাইদেউ বনপেহীহঁতে বাৰু বহুতেই মম কয় হ'লেও এতিয়া যেনিবা মোৰ বিয়াখন পাতিম বুলি ক'লত অকমান ভাল ভালেই দেখিছো দতি বাই মনটো মুকলি যেন পাইছো অ তোমালোক আহিলাই মই এপাক গৈ আহোচোন এতিয়া কেনেকুৱা হেৰি গাভাক কাইদেউ গাটো মানে গাভাক কাইদেউ কথাটো কি হ'ল তেওঁ চিন্তা কৰি কৰি বেমাৰত পৰিছে এই গগনৰ বিয়াখন পাতিব লাগে কি হ'ব কাইলৈ যদি মই মৰি যাওঁ সেইবোৰ কথা কৈছে আমি কৈ থৈ আহিছো বোলো গগনৰ কাৰণে ছোৱালীজনী চামো বিয়াও পাই দিম আপুনি টেনচনেই ল'ব নালাগে খালি ভাল হৈ ঘৰলৈ ঘূৰি আহক হয় হয় চিন্তা কৰিবলগীয়া বাৰু দেই এই আমিও সেই আৰু অতদিনৰ পৰা কৈ আছে গাভক কাইদে কথাটো গুৰুত্ব দিয়া নাই ভালকে এইবাৰ বুজিছা নাই কোনোবাই ছোৱালীজনী চাব লাগে দেই গগনলে বেচেৰাটো কিমান কষ্টতাই ইমান কণ ছোৱালী পতাই হেৰি কৰিব পৰা মানুহ নহয় জানো তাক সৰু পৰা দেখিছো আৰু হলেও সুধি চাম বাৰু এবাৰ ৰাইজৰো বিপুল দাবী আছে গগনৰ বিয়াখন দেখাব লাগে এতিয়া ছোৱালী চাবলৈ যাম আৰু গাভক কাইদেউ মুঠতে হস্পিটেলৰ পৰা ৰিলিজ হবলেহে বাকী আৰু ছোৱালীজনীৰ কথা মোক কৈ আছিলে মানুহজনে একা বেকা গাঁৱৰ মই আকৌ মাজে মাজে মহিলা সমিতি মিটিং চিটিং হেৰি কৰি থাকো জানো লগ পাই পেলাই দিন ক'লে বোলে ভাল লাগে দেখাব আমাৰ গগনা বহুত ভাল লাগে ঠাণ্ডা একদম ভাল আৰু তাৰপৰা বোলো সেই দেখুৱাই চাওঁচোন কি হয় ভাগ্য লিখন কোনে জানে হ'লে বাৰু কাৰ কাক ক'ত লিখা আছে যদি হ'ব আৰু আপোনালোকৰ যদি অহা খণ্ডবোৰ চাবলৈ মন আছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আজিৰ খণ্ডটো কেনেকুৱা লাগিলে জনাবলৈ কিন্তু নাপাহৰিব কমেণ্ট কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ভাল লাগে আৰু তেতিয়া আপোনালোকে কমেণ্ট চমেণ্ট কৰি দিয়ে বাৰু যি কি নহওক আজিলৈ আহিছোঁ বাৰু দেই ঘৰলৈ যাওঁ আৰু বহুত দেৰি হ'লে হস্পিটেললৈ গ'লো গা চা ধুবলৈ আকৌ এই হস্পিটেল গ'লে নোৱাৰিবা ঐ জুলিয়া গৈছোঁ।